আচৰিত বেয়া ফাঁচি গৈছে, এইটো ওলাব পৰা নাই কাপোৰটো, মানে দিশত ফাঁচি গৈছে, ব্ৰেক লগা নাই এইটোৰ কাৰণে। অপিনে চাওক হৈ হৈ পৰিছে শিল, এইপিনটো বম ডাঙৰ ডাঙৰ আপেল আপোনালোকক দেখাই আছোঁ ৰ'ব, এইটো চাওক কি ডাঙৰ আপেল, ইমান ডাঙৰ আপেলটো দেখাই নাই, এটাতে কি থাকে ফটো, মানে সেই আৰু নৰ্মেল মানুহ ফটো উঠে আৰু ইউটিউবাৰবিলাকে আমি থাম্বনেইল উঠো। বৰষুণ দি আছে ৰাতিপুৱাৰ পৰা, খুব বতৰটো বেয়া, ৰাতিপুৱাৰ পৰা উঠি কিনে ৰখি আছোঁ। আৰু আজিৰ ব্লগটো ষ্টাৰ্ট হোৱাৰ আগতে নিউজবোৰ চাই সঁচাই বহুত বেছি মনটো বেয়া লাগি আছিল, কাৰণ আপোনালোকে সকলোৱে গমেই পায় অসম আৰু মিজোৰাম সীমান্তত যি ঘটনা সংঘটিত হৈ আছে, আৰু তাতে আমাৰ অসমৰ বীৰ জোৱান ছয়জনকৈ শ্বহীদ হৈছে। তেওঁ লোক সকলোকে আমাৰ তৰফৰ পৰা, আমাৰ চেনেলৰ তৰফৰ পৰা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ, আৰু তেওঁলোকৰ আত্মাই যেন শান্তি পাওক। আৰু এতিয়া আমি বৰষুণ ৰোৱালৈ বাট চাই আছোঁ, বহুত বেছি বৰষুণ দি আছে, কাৰণ হিমাচলৰ ৰাস্তা খুবেই বেছি বেয়া, বৰষুণ দিয়াৰ পিছত আৰু বেছি বেয়া হৈ যায়। চাওঁ এতিয়া অকণমান টাইম ৱেইট কৰি কিনে বৰষুণ ৰোৱাৰ পিছতহে আমি ইয়াৰ পৰা যোৱাটো আৰম্ভ কৰিম। আজি আকৌ আমি যাবলৈ ৰেডি, গুড মৰ্ণিং ফ্ৰম মানালী হিমাচল প্ৰদেশ। আমি এতিয়া যাবলৈ ৰেডি, পূৰা আজি ডাইৰেক্ট পূৰা পূৰা ৰেডি হৈ কিনে মই ব্লগ ষ্টাৰ্ট কৰিছোঁ। আৰু যোৱাকালি আমি গম পাইছোঁ, আপোনালোকে যদি কণ্টিনিউ চাই আছে, আমি ক'ৰ পৰা আহিছিলোঁ ৰে ভাই, চৰচুৰ পৰা আমি মানালীলৈকে আহি পাইছিলোঁ। আৰু মানালীত যোৱাকালি আমি যাব ওলাই পালে ৰেডি হৈ আধাৰ পৰা আকৌ আমি মানে ভাত পানী খাই লৈ আকৌ আমি ইয়াতে থাকি দিলোঁ। আজি আমি যাব ওলাইছোঁ, ৰাতিপুৱা ওলাইছিলোঁ 8 বজাত যাবলৈ, কিন্তু ৰাতিপুৱাৰ পৰা এনেকুৱা বতাহ বৰষুণ, আৰু ইয়াৰে মানুহবিলাকে ক'লে যে ৰাস্তা ব্লক হৈ আছে, যাব দিয়া নাই। সেইকাৰণে আমি ভাবিছোঁ যে ৰাস্তাত গৈ বৰষুণত ভিজি থকাতকৈ হোটেল ৰুমত ৰখি থাকোঁ। এতিয়া বাজি গ'ল 12, চব খোৱা পিয়া হৈ গ'ল, এতিয়া আমি ডাইৰেক্ট ওলাই যাওঁ। বৰষুণটো দিয়ে আছে, বৰষুণ দিয়ে আছে, তথাপিতো আমি ভাবিছোঁ নাই আৰু নাথাকোঁ, লাহে লাহে গোটেই ৰেইনকভাৰ লগাই কিনে লাহে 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 আগবাঢ়ি গৈ থাকোঁ, কাৰণ বৰষুণটো দিয়ে থাকিব, আমি নহ'লে একমাহ থাকিব লাগিব ইয়াতে। সেইকাৰণে আমি লাহে লাহেকৈ এতিয়া আগবাঢ়ি যাওঁ। আজি ডেষ্টিনেশ্যন আমি পাঞ্জাব অমৃতসৰ ৰাখিছোঁ, কিন্তু ক'লৈকে যাই পোৱা আমাৰ ঠিক নাই, চবৰে বেগ চেগ বান্ধা হৈ গ'ল, বাইক ৰেডি, এতিয়া খালি যাব লাগে। হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল দিলছে। আৰু ভাই ফটো নিয়ে আপোনাৰ হেণ্ডশ্বেক মিলাই, আৰু আপোনালোকে যদি কোনোবা আহে মানালীত যদি থাকে, অল্ড মানালীত আহিব, বহুত কম দামত বঢ়িয়া ৰুম আছে। ভাইয়া কা হোটেল কা নাম একবাৰ আচ্ছা আছে, বল দিছে ফিৰছে বুলি, নেগি উডেন হাউচ, দাদা তাতে আহিব, মই পাৰিলে দাদাৰ নম্বৰটো ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে দাদাক কণ্টেক্ট কৰিব ইয়াতে আহিলে। আচ্ছা লাগা ভাইয়া, বাই বাই, হামলোকা উদৰ চে আনেছে আসাম চে ডিছকাউণ্ট দিজিয়েগা, হ্যাঁ চেল দে, বহা বহা বহা, বহুত ভাল এটা হোটেলটো। আৰু আপোনালোকে যদি আহে, আপোনালোকে মানালীত যদি কেতিয়াবা আহে, মানে অল্ড মানালীত থাকিব চেষ্টা কৰিব, অল্ড মানালীত মানে বহুত কম দামত 500-600 টকাত ৰুম পাব, আৰু বঢ়িয়া ডাঙৰ ডাঙৰ ৰুম পাব মানে, কিন্তু তলত থাকিলে মানে অলপ বেছি লয় হেৰি দামবিলাক, 1500-2000-3000। আৰু এতিয়া হিমাচলত বহুত বেছি ৰাস্তাৰ প্ৰব্লেমো হৈ আছে, আমি ৰাতিপুৱা খবৰ পাই আছোঁ, যোৱাকালি খবৰ পাইছোঁ ৰাস্তাত এই পানী মানে পাহাৰ খহি আহিছে, ৱাটাৰ ক্ৰছিং বহুত বাঢ়ি গৈছে, চাওঁ কি হয়, এতিয়া আমি গ'লেহে দেখা পাম, হোটেলৰ ক'ত সোমাই থাকিলে গম নাপাম। সেইকাৰণে আমি অলপমান সাহস কৰি ওলাই পৰিছোঁ যাত্ৰালৈ বুলি, লেট চি কি হয়, জ' হগা দেখা যায় কা। আমি ওপৰৰ পৰা নামি আহিলোঁ, এতিয়া মেইন হাইৱে পাইছোঁ, এতিয়া আমি হাইৱেৰে বঢ়িয়াকৈ এইটো চাইড এনেকৈ যাব লাগিব, এইফালে চিধা যদি যাওঁ আমি পাম আকৌ লে পাম, মানে এইফালে গ'লে, এইফালে গ'লে লে লাডাখ পাম আকৌ। আৰু এই ব্ৰিজটো দেখা পাইছে, এই ব্ৰিজটো আমি যেতিয়া লাষ্ট টাইম আহিছিলোঁ তেতিয়া এনেকুৱা নাছিলে, অলপ ট্ৰেডিশ্যনেল টাইপ ব্ৰিজ আছিলে, আৰু কিছুমান ঠাইত মানে ট্ৰেডিশ্যনেল টাইপ বস্তু থাকিলে ভাল লাগে, এতিয়া নতুন অ' নহয় নহয় ঠিকে আছে ঠিকে আছে, সেইটো নতুন ব্ৰিজ বনাইছে, এই ট্ৰেডিশ্যনেলটো আছে এইফালে, এইটো ট্ৰেডিশ্যনেলটো এইটো হয়, মই ভাবিছিলোঁ এইটো উঠাই কিনে এইটো বনাইছে বুলি, এইটো আছে ইয়াত। এইফালে দেখাৰ আপোনালোকে বতৰটো ভালে দেখা পাইছে, কিন্তু বৰষুণ টাপ টাপ টাপকৈ দি আছে, সেইকাৰণে মই এটা কাম কৰোঁ, গোপ্ৰটো মই এতিয়া খুলি থওঁ, যেতিয়া বতৰ ভাল হয় তেতিয়া মই ধুনীয়াকৈ ওলাই পেলাই ব্লগিং কৰোঁ, যদি বেয়া হৈ যায় কমপ্লিট মই ব্লগিং কৰিব নাপাম, দেখোন গোটেই দিনটো আছে, এতিয়া গধূলিলৈকে ব্লগিং কৰিব আছে, যদি এতিয়া বেয়া হৈ যায় গধূলি কি ব্লগিং কৰিম, সেইকাৰণে এতিয়া মই খুলি থওঁ, অলপমান দেৰিকৈ আপোনালোকক লগ পাইছোঁ। এতিয়া তেল ভৰাম, তেল ভৰাই কিনে আমি যিমান পাৰোঁ ডিষ্টেঞ্চ এতিয়া কভাৰ কৰিব চেষ্টা কৰোঁ, কাৰণ টাইম বহুত বেছি হৈ গ'ল। আৰু আমি বৰষুণ ৰৈ গ'ল, বৰষুণ ৰৈ গ'ল, তেল ভৰোৱা নাই, কিন্তু অকণমান আগত গৈ তেল ভৰাম, আৰু এটা আপোনালোকক বহুত স্পেচিয়েল বস্তু দেখাম, হা এনজয়, এটা মানুহ সুধি আহিছোঁ আমি, কালি নাখালি হ'ল খালি,
বস্তু দেখাম আপোনালোকক, আপোনালোকে দেখা পাই আচৰিত হৈ যাব। আপেলৰ গছ চাওক, চাওক চাওক আপেলৰ গছ হয়, দেখা পাইছে গোটেই আপেলৰ গছ এয়া চাওক। আৰু দেখাই আছোঁ আপোনালোকক চব আপেলৰ গছ, এইবিলাক দেখা পাইছেনে গোটেই আপেল লাগি আছে, পুৰা ডাঙৰ ডাঙৰ আপেল লাগি আছে, চব গোটেই আপেলৰ গছ হয় ইয়াতে, যিমান আছে গোটেই আপেলৰ গছ হয়। এইবিলাক চাওক চাওক চব আপেলৰ গছ হয় চাওক, ঠিক আছে আপেলৰ গছ, এটা চিঙিলো এটা চিঙিছো আপেল। এইফালেতো পুৰা লাল লাল, কেমেৰাত নাহিব পাৰে, পুৰা লাল লাল আপেল আছে বোলা, তুমি চিঙিবা, ধুনীয়াৰ গছ আছে এইফালে, অ' ভাই চাহাব, সেইফালে ধুনীয়াৰ আপেল একদম লটকি আছে, এইফালেতো বম ডাঙৰ ডাঙৰ আপেল আপোনালোকক দেখাই আছো ৰ'ব, এইটো চাওক কি ডাঙৰ আপেল, ইমান ডাঙৰ আপেল দেখাই নাই, এটাতে 1 কিলো হ'ব নেকি চাওক, এইটো আপেল চাওক কি মস্ত আপেল, এইবিলাক চাওক এইবিলাক পুৰা লোকেল তাজা তাজা আপেল, বহুত আপেল আছে দে, বহুত আপেল চাওক, এইবিলাক আপেল আমি আপেলৰ জেগাৰ পৰা আহিলোঁ আৰু এইবিলাক গোটেই ভাং হয় চাওক, এতিয়া ভাঙৰ খেতিও বহুত বেছি, ৰাম ডাঙৰকেইটা মই কেইটা ডাঙৰকেইটা চাইছিলোঁ, তুমি লৈছা কি ডাঙৰ আপেল ৰে বাপ ৰে বাপ, সুধিছা ন, সুধি কিনে আনিছা, আৰু ইয়াতে চাওক কিমান আনিছা, ধৰাচোন কিমান আনিছা, চাওচোন সুধি কিনে আনিছা ন, আপেলকেইটা দেখা পাই আমাৰ পিংকি মেডাম পাগল হৈ গৈছে, তাই বিশ্বাসে হোৱা নাই বোলে আপেল এটা চিঙি আছে, আৰু ইয়াতে এইটো টাইমত মানে আপেল কমপ্লিট হোৱা নাই, এই পিনি চোৱা পিনি চোৱা পিনি চোৱা, অ' মাই গড চোৱা এই আপেলৰ হেৰি চোৱা, আপেলৰ গছ এইখিনি গোটেই আপেলৰ গছ, সি ৰঙা হৈ আছে ন, ৰাস্তাত আমি দেখা পাই থাকিম এতিয়া এইখিনি হিমাচল পাৰ হোৱা মানে আপেলৰ গছ বহুত দেখা পাম, আৰু ইয়াতে খুজিলে মানে আপেল দিয়ে দিয়ে, আপুনি ইয়াতে যিকোনো বাগানত যাওক আপেল চাইয়ে বুলি কওক, এনেই আপুনি টুৰিষ্টবিলাকক দিয়ে দিয়ে মানে 5টা 6টা আপেল দিয়ে দিয়ে, মানে আমাৰ এইফালে আপেল গছ নাই না, সেইকাৰণে ইয়াতে মানে এতিয়া আম গছ কঁঠাল গছ এইবিলাক দেখা পালে মানে এটা এক্সাইটমেণ্ট হ'ল হয়, কিন্তু এনেকুৱা ৰঙা ৰঙা হৈ কিনে আপেলবিলাক লাগি আছে দুটা চাইডে, চব মানুহ ঘৰে ঘৰে আপেল গছ দেখা পায় মানে কিবা বেলেগ ফিল এটা হৈ আছে, 50 ৰুপিয়া কিলো। আৰু আমি এতিয়া খাবৰ কাৰণে ৰখিছোঁ, ইয়াতে কিবা এটা খাম, আলু পৰঠা লচ্চি খাম আৰু ইয়াতে ভাত খাব, আৰু এতিয়া এই আপেল এটা এই চবকে ডাঙৰটো কয় ভিডিঅ' কৰিব লাগিল নেকি, এইটো আপেলটো খাই কিনে টেষ্টটো কম কেনেকুৱা, পুৰা নেচাৰেল নিজে হাতেৰে চিঙি আনা আপেল, কি মিঠা ৰে, চাওঁ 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 নিজে চাওক, মই খোৱা আপেলটো চাওক ইমান টিকলা, টিকলা হ'লে বহুত ডাঙৰে আপেল হয়, আৰু এইটো আপেল চাওক, এইটো আপেল নহয়, এইটো এইটো আমাৰ কি বুলি কয় লগৰ টেঙা, এতিয়া ধেমালি ধেমালিতে টাইম হৈ গ'ল, 3টা বাজি গ'ল, এতিয়া ইয়াতে ধুনীয়াকৈ ইয়াৰ কেছটো ক'ব পাৰিছিলোঁ, ইয়াতে কি হ'ল আমি খানা ল'লোঁ আলু পৰঠা আৰু হেৰি এই ভাত, ভাতো যোৱাকালি আছিল, আলু পৰঠাটো লগালগ বনাইছে কিন্তু আটা চাটা চাগে যোৱাকালি আছিল, টেঙা টেঙা লাগিছে, পিছত আকৌ সিহঁতে কোনো কোনো খালে, আমি আকৌ আধা মানুহ খাই আধা পইচা দি আকৌ অকণমান আগত গৈ কিনে ধুনীয়াকৈ মটন ম'ম' আৰু চুপ খালোঁ আৰু আমলেট খালোঁ, ইয়াতে একদম মানে কিবা টেঙা টেঙা হ'লে খাব নোৱাৰিলোঁ, কিবা টেঙা টেঙা যেন লাগিছে, এতিয়া আমাৰ ইয়াতে খানা পিনা হৈ গ'ল কমপ্লিট, এতিয়া যিমান পাৰোঁ সোনকালে আমি ওলাই যাওঁ, আৰু হিমাচল প্ৰদেশত তেলৰ দাম 99, গুৰুংদাৰ লগত কণ্টেক্ট হৈ গৈছে, সিহঁতে অকণমান আগত গৈ আছে, আমি লগ পাম চাগে অলপমান 2-3 ঘণ্টামান পিছত, আৰু কেমেৰাটো সোমাওঁ, আৰে আহি আছে ঘপকৈ বৰষুণ পাই গ'লোঁ, গমেই নাপালোঁ ঘপকৈ, আৰু আমি কি বা আহি পালোঁ কা ভাই মণ্ডি পোৱাছগৈ, কিয় মণ্ডি কেতনাই আৰু 30 আৰু 20 আৰু 20 কিলোমিটাৰ আৰু 20 কিলোমিটাৰমান পিছত মণ্ডি পাই যাম, আৰু ইয়াতে কিবা কিবি হৈ আছিলে চাওক, মানে পাহাৰ হৈ কিনে আহিছিলে, এতিয়া ছাইড কৰাই আছে, ঝৰ্ণাটো চোৱা ঝৰ্ণাটো, ৱাও গোটেই ৰাস্তা খাতাৰনাক বোকা, লাডাখৰ খাতৰা খাতৰা ৰাস্তা পাৰ হৈ কৰি আহি এইবাৰ হিমাচলৰ খাতৰা খাতৰা অফ ৰোডিং, দিছ ইজ এই পাহাৰৰ মাজে মাজে হিমাচলৰ অফ ৰোডিং কৰোঁতে হৈ আপকা বিকাশ চবকা বিকাশ, বোকাৰ মাজে মাজে ঘূৰি চৰি অৱস্থা নাই, গোটেই বোকা বোকা হৈ গৈছে একদম, বোকা বোকা বোকা, এইখিনি কিবাকৈ মণ্ডিখিনি মণ্ডিখিনি কিবাকৈ পাৰ কৰিব পাৰিলে সেইফালে অলপমান ৰাস্তা ভাল পাম,
বোকা বোকা এই ট্ৰাকবিলাকে বেছি বেয়া কৰি দিয়ে ৰাস্তাবিলাক উপায় নাই ট্ৰাকবিলাকো চলিব লাগিব নহ'লে মানুহ তাতে বস্তু কেনেকৈ গৈ পাব বাছখন পঠাই যাওঁ অঁ ইছ ভগৱান ৰাস্তা এইটো ৱাটাৰ ক্ৰছিঙতকৈও ডেঞ্জাৰটো মানে একদম বোকা ক্ৰছিং লাষ্ট ভিডিঅ' আপোনালোকে দেখা পালে বাপ অফ অল ৱাটাৰ ক্ৰছিং আজি বাপ অফ অল বোকা ক্ৰছিং ইছ ৰাম চল চেঞা চেঞা হৈ গৈছে এতিয়া এই দলংটো পাইছোঁ নীলা নীলা দলং প্ৰদেশ হিমাচল প্ৰদেশৰ এইটো এটা ডেঞ্জাৰ যে জাম লাগিলে বেয়া দীঘল দীঘল জাম লাগে লাষ্ট 3 কিলোমিটাৰমান জাম পাইছোঁ এনেকৈ চাৰে চাৰিদি গৈ আছোঁ গাড়ী আনিলে শেষ ও হো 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 এইটো হিমাচল প্ৰদেশ মানালীত যে বানপানী হৈ থকা বুলি কৈছিলে চাওক গাড়ী সোমাই গৈছে এইকেইদিন নিউজতো দি আছে ও হো এইপিনে নিব ভয় লাগে ন এতিয়া এইপিনে ক'ৰ গাড্ডা আছে গমো নাপাম ও হো হো আসাম হিমাচল পৰ্বততো পানী চাওক মানুহ কৈ পাহাৰত বানপানী নহয় দিয়ক পাহাৰতো বানপানী হয় পাহাৰতে বানপানী হয় আৰু তলত বানপানী নহ'ব গাড্ডাত সোমাই গ'ল ৰাতি আহিছিল চাগে গম পোৱা নাই এই তাৰ ৰাখি হেৰি টানিছে টানিছে এইটো টানি আছে টানি আছে টানি আছে টানিল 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 এই টানি লৈ গ'ল টানি লৈ গ'ল টানি লৈ গ'ল ট্ৰাকে টানি লৈ গ'ল ট্ৰাকে সেইকাৰণে অচিনাকি জেগাত ঘপকৈ পানী থাকিলে বাইক লৈ যাব নালাগে এদিনাখনো মই কৈছিলোঁ এই ৱাটাৰ ক্ৰছিঙত কৈছিলোঁ মই কোনোবা যদি আগত যায় লোকেল মানুহ তেতিয়াহে পিছে পিছে যাব লাগে জাম লাগিছে বহুত জাম কমচে কম 10 কিলোমিটাৰ জাম বাই চান্স যদি ক'ৰবাত বেয়া জেগাত ফচি যাওঁ তাতেতো ৰখিব লাগিব যেন পাইছোঁ এই পাহাৰৰ কাৰণে যাম এইটো পাহাৰবিলাক খহি খহি গৈছে ইয়া আগেতো পিছেতো কচবি নিওৱা হৈ পৰিছে শিল সেইটো কাৰণে ৰাস্তা বন্ধ হৈ আছিলে এইবিলাক গোটেই বহুত টাইম আমি ৰখি ৰখি আহিব লগা হৈছে মন্দি ফেলে গুৰুদ্বাৰৰ ওচৰত আহিছে এইটো গুৰুদ্বাৰত আমি লাষ্ট টাইম যেতিয়া আহিছিলোঁ তাত আছিলোঁ আপোনালোকে যদি কেতিয়াবা মানালী ফালে আহে আৰু মন্দিৰ যদি থাকিব খোজে এই গুৰুদ্বাৰটোত থাকিব মন্দিৰ গুৰুদ্বাৰা তাতে মাত্ৰ 200 টকা কৰি লয় এজনৰ মানে এটা ৰুমৰ 200 টকা এটা ৰুমৰ তাতে আপুনি 3টা থাকক 4টা থাকক টেনশ্যন নাই আৰু খোৱা লোৱাটো ফ্ৰী তাতে লংগৰ দিয়ে গুৰুদ্বাৰত টাইম হৈ গ'ল এতিয়া 6:30 আৰু আমি কিবা এটা ঠাই আহি পালোঁ ইয়াতে বঢ়িয়াকৈ অকণমান ৰেডবুল চেডবুল খালোঁ এতিয়া বঢ়িয়াকৈ এনাৰ্জি লৈ জয় মাতা দি ল কি আছে গলি মাৰে মুজুক পেহচান লো মে হু ডন এইটো ডন পুৰা ৰাস্তা কাষত থিয় হৈ আছে আৰু আমি এতিয়া এটা শ্বৰ্টকাট ৰাস্তা মাৰি গৈ আছোঁ কাৰণ মেইন হাইৱেদি গ'লে বহুত এনেকুৱা ৰাস্তা মেইন হাইৱেটো সেইফালে এনেকুৱা ৰাস্তা কিন্তু তাতে বহুত বেছি ট্ৰাকৰ উৎপাত ট্ৰাকৰ কাৰণে ভালকৈ ৰাতি গাড়ী চলাব নোৱাৰে এইটো ছাইডত পুৰা জাম হৈ থাকে সেইকাৰণে আমি এটা ভিতৰে ভিতৰে ৰাস্তা দি গৈ আছোঁ এই ৰাস্তা দি বহুতখিনি শ্বৰ্টকাট কি সোমাইছে হাঁ ও হো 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 সেইকাৰণেতো মোৰ প্ৰব্লেমটো হৈ আছে ইচিউ ইৰৰ দেখাই আছে সেইকাৰণে ন ব্ৰেক লগা নাই বেয়াকৈ সোমাইছে এই ৰাম এইটো কাপোৰটো সোমাই আছে এইটো ইমান সহজ ওলোৱা নাযাব এনেকৈ টানিলে বেয়া হ'ব নেকি আগুৱাই দিওঁ নেকি ঐ ক'ত গ'ল এইটো সোমাল কেনেকৈ মই তাকে ভাবি আছোঁ আচৰিত এইটো এইটো অলপ গ'লে হয় অঁ আচৰিত চাটকা মাৰি দিলে ন আচৰিত বেয়া ফাঁচি গৈছে এইটো ওলাব পৰা নাই কাপোৰটো মানে ডিছত ফাঁচি গৈছে ব্ৰেক লগা নাই এইটোৰ কাৰণে ভাল নাফালবা ভাল দে আধা বাজি থাকো ভিতৰত ওলাই গ'ল বাপৰে বাপ ভাগ্য ভাল চাওক এইগিলা গোটেই সোমাই আছিল আৰু এনেকৈ ডেঞ্জাৰ সোমাই আছিল আহিবে দেখা পাইছে আহিবে দেখা পালে মানে বস্তু বেলেগ হেৰি চাইডে দি এনেকুৱা ডেঞ্জাৰ সোমাইছিল মানে ওলাব পৰা নাই মানে আৰু এইটোৰ কাৰণে মোৰ আজি ABS ফেইলৰ দেখাই আছিলে ছিষ্টেমত এইটোৰ কাৰণে হ'ব লাগে টাইম হৈছে 9:31 ৰাতি ৰাইড কৰা ৰিকমেণ্ড নকৰোঁ কিন্তু আজি আমাৰ দেখা পাইছে আপোনালোকে ৰাস্তা বহুত বেছি বেয়া আৰু এইটো ছাইডত হিমাচলৰ পৰা মানে দিনত ওলালে বহুত বেছি জাম থাকে চ' এইবিলাক কিবাকিবি ঘটনাৰ কাৰণে আজি আমি এইকাৰণে ডিচিজন লৈছিলোঁ যে দেৰিকৈ ওলাওঁ আৰু ধুনীয়াকৈ ৰাইডটো ৰাতি কৰোঁ এই জেগাটোৰ নাম কি হয়
भाई ये जगह का नाम क्या है? सलोनी। ये भी हिमाचल प्रदेश में पड़ता है। अभी कितना देर बाद हम लोग को पंजाब मिलेगा? पंजाब अब पंजाब के लिए आपको लग जाएगा कोई डेढ़ घंटा। डेढ़ घंटा में पंजाब मिल जाएगा। ठीक है, अच्छा लगा आपसे मिलके। मैं चाह पानी अलमान खालू और इतना धुनिया के आगे आम जत्रा आरम्भ करूँ। ग्लोव स्लोव लगे लगे चाह खाल और पकड़ी खालू। इतना पकड़ी किलो सिस्टम बिक्री है, मैंने इनके दस टका पाँच टकत निदे जे आधा किलो लब लगे एक किलो लब लगे। आम आधा किलो पकड़ी खालू पंचाश टका और सरी चल्लिस टका आधा किलोत, एक किलोत अस्सी टका। बाय बाय। इतना ला ला हाँ हाँ आइसक्रीम दिया पाँच टका एट इतना धुनिया के ला ला जाऊँ और पारे बेसि ब्लग नक रास्त पारे राति आज आम गोल्डेन टेम्पल जाबले चेस्टा करम जो आमक एलाउ कर कारण रात उठी आगे गोल्डेन टेम्पो तो भल ना मैं गोल्डेन टेम्पल सदा रो कैसो भल्के ब्लगिंग करम। इतना बरखुण दिया ना बरखुण निदिले धुनिया ब्लगिंग पारि बहुत पिंकी मैडम आमार एटा कि भाल हैछे आमी धरक ग्रुपत आछो तो बहुत मानु आछो आठ नौ जन मानु ते टेंशन ना थाके अकले दुजन तीन जन थाकिले अलप टेंशन थाके आमार इमान मानु आमी जत बाइक रखाइ तारे मानुहे उल्टा भय खाइछे हेकने ग्रुपत थाकिले टेंशन ना थाके जिमान राति होक राति तो राइड करिब पारि। आमी दिन तो रेस्ट लैछो जुवा गालि आमी रेस्ट लैछो मानालि हेकने आमी सकलो एक्टिव होइ थाका कारणे आजि धुनियाके आमी राति राति राइड करिछो आरो एबुर हाइवे इमान टेंशन ना थाके माने सब बहुत गाड़ी गुड़ा हेइ होइ थाके। आपलोगक एटा जमनी कओ अजब प्रेम की गजब कहानी रणबीर रणबीर कपूर बयस कि अजब प्रेम की गजब कहानी जस्ट फॉर फन आई विचार डर अजब प्रेम की गजब कहानी रणबीर कपूर कि बयस आपलोगे भावक आपलोग अक देरी के एन्सार तो कैसो ना नेक्स्ट ब्लॉग कम अजब प्रेम की गजब कहानी रणबीर कपूर बयस कि राइड कर आमी राति राइड करि आछो किन्तु किसुमान मानु कारणे भाल हैछे लाइक दिस जाते रहो। वेट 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 रब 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 अमृतसर 66 किलोमीटर ओके लास्ट राउंड आमी ब्रेक एटा लई ललु आरो एटा बाजि गल आरो 40 किलोमीटर आछे टु अमृतसर आरो डाइरेक्ट आमी एटा भाबि आछो जे आमी गोल्डन टेम्पल जाम চাও এটা কি হয় আর রাতি হয় না রাতি বা নাজানো কিন্তু আন্ধার হয়ে আছে যেহেতু দুটা বাজিছে রাতি বলে কইছো আর ওয়েলকাম টু অমৃতসর গুড মর্নিং নয় গুড মর্নিং এ গুড মর্নিং ফ্রম অমৃতসর এইটা অমৃতসরের মেইন ওয়েলকাম গেট চাই লোক আপনাকে ওয়েলকাম টু অমৃতসর দিস ইজ ও अमृतसर आपलोगक स्वागतम जानाइछो। आपलोगे साक आमार ऊपर फ्लाईओवर तो आरो तलर फाले लाइट तो साक आमार अहोमते नुगा जे लाइट दिल होय फ्लाईओवर बिलाकर तलत बोरे लागिल होय। ओ माय गॉड एतु एटा बेलेग एक्सपीरियंस होबो मोर जीवनर आमार सकलोरे जीवनर कारण राति इतिया बाजिसे 2:15 आरो 2:15 त आमी गयसो गोल्डन टेम्पलत मुंबई का निखिल जेति आइसिले हेनका हि एनुका टाइमते आहे कारण एतु टाइमत गय बहुत बेसी भाल लागे कारण मानु कोनो ना थाके धुनियाके साबो पारि आरो लगते फोटो उठिबो पारि धुनियाके नले दिनत आइले कि होय बहुत मानु भीर होय थाके फोटो तो उठा दिगदार होय। इता जाम निरल निस्तब्ध ब्लगिंग करिब पारिम धुनिया। ओ माय गॉड भाई मान मानु आसे इतियाव इमान मानु रिक्सा इतियाव आ कोने कैसे लंगर नै दिए बोले আমার আধা মানুষ উজ্জ্বল দা আইব বটে আর পৃথিবীরাজতে আধা মানুষ আছে তাতে কারণ বাইকত সব বস্তু আমি থইছো এনেকে সেখানে বাইকের কাছে যাতে রখি আছে আগতে আমি যাও গোল্ডেন টেম্পলের দর্শন চক রাতে আড়াইটা বাজিব হব আর এতিয়া আর আড়াইটা বাজাতে চক কি ভিড় গোল্ডেন টেম্পলত আমি ভাবিছিলাম তাকে গোল্ডেন টেম্পলত কোনো মানুষ না থাকিব মই সেকেন্ড টাইম মোৰ গোল্ডেন টেম্পল ইয়াৰ আগতে এবাৰ মই আহিছোঁ ভিডিঅ' বনোৱা আছে আপোনালোকে নিশ্চয় চাইছে চাগে বহুতে আৰু মই ভাবিছিলোঁ যে ইয়াতে কোনো নাথাকিব চাগে মানুহ আমি অকলে ৰাস্তাত খোজকাঢ়ি থাকিম নেকি বাট চাওক কিমান মানুহ এতিয়াও আছে গোল্ডেন টেম্পলত দিছ ইজ গোল্ডেন টেম্পল নাইট ভিউ পুৰা চাওক কিমান ভিৰ এতিয়া আঢ়ৈটা বাজিলে আঢ়ৈটা বজাত চাওক কিমান ভিৰ আৰু দিছ ইজ গোল্ডেন টেম্পল ফটো মানে সেই আৰু নর্মেল মানুষ ফটো উঠে আর ইউটিউবার বিলাকে আমি থামনেল উঠো এটা থামনেল উঠে দুখন মান টুপনি টুপনি লাগি আছে অলমান থামনেল দুখন উঠিল আৰু আৰু এতিয়া আমি গোল্ডেন টেম্পলত একদম আছো আৰু এতিয়া আমি গোল্ডেন টেম্পলতে আছো আমি দর্শন করলো আর এতিয়া আমি খাবলৈ গৈছো লঙ্গর আর ইমান মানুহ আছে সব তিনটা বাজিল এতিয়া ৰাতিপুৱা তিনটা বাজিল তথাপিতো কিমান মানুহ আছে এবার সাপ সমীরণ দেখাই দিব এবার
बजिले टाइम इतना पूरा तीन बजि गल तीन आठ हल इतना लंगर खाने ग दर्शन दर्शन करूँ इतना सोमीहते जा उज्जवल दाते जाए अकते रेस्ट लगभ लगे बैकबाक ये थोड़ा आए और एट बस आपको नोटिस कर गोल्डेन टेम्पल आते जब दुकानबी आए दुकानबीर ऊपर जब आखरब सब दुकान सेम सेम सौ फर्म तो मानने सब दुकान सेम सेम ये जिम्मे एरिया जिम दुकान आए सबरे ऊपर लेखा आखर तो और लगो तो सेम डिजाइन हम लगे और इतना अकमान टाइम इतने आसे पानी सानी खाओ तार पास धुनक जाओ और गोल्डेन टेम्पल का कुल्फी आए लोकल खा खाते गई बाकी कईजे सेवा कर टाइम हो गल इतना साढ़े तीन पंचलिश हो गल मैं चार बजे मैं रात हम और अलमान पीछे आम होटेल बुक कर नितिन भाई आज नेक्स्ट ब्लॉग देखा पा नितिन भाई आम होटेल गई रेस्ट लम चार पाँच घंटा शुम उठी आको आम राइड स्टार्ट हम और यह भाई शेष करूँ जो भिडियो चाय भल पाले लाइक कर नतुन सबसक्राइब कर नतुन भिडियो सबसक्राइब कर क्वालिटी अलग बेहस एडजस्ट कर लो और बाय बाय लोग को मेरा नुदू बिजलो नुदू देखा लोगो टिल देन टाटा बाय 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 आसाम से हो क्या चैनल क्या आई लव ट्रेवल एंड फूड। और आप लोगे भाव रणबीर कपूर और अजब प्रेम की गजब कहानी बयस कि मैं कौने बयस आरह के जाने सी जे गान गए गान तेरा होने लगा हूँ।